অ্যাপিস সেরেনা ইন্ডিকা, ক্রোমিয়ামো বা অ্যাপিস সেরেনা ইন্ডিকা। আজি আপোনালোকক কেনেধৰণে আমি এবাহ মোৰ পৰা বিশুদ্ধ মৌজোল পাওঁ তাকে দেখাম। গতিকে ভিডিওটো চাব। আমি যিখিনি মৌজোল বিকো সেইখিনি এতিয়া বিশুদ্ধ আপোনালোকক প্ৰমাণ সহকাৰে আজি আমি ভিডিঅ'টোৰ যোগেদি দেখুৱাব বিচাৰিছোঁ। গতিকে ভিডিঅ'টো সকলোকে চাবলৈ অনুৰোধ জনাইছোঁ। বহুতে সুধি থাকে যে এইটো অৰিজিনেল নে ডুপ্লিকেট নে মৌজোল কি বিকিছে সুধি থাকে। সেইকাৰণে আজি দেখাই দিছোঁ যে একদম পূৰা অৰিজিনেল মৌ, অৰিজিনেল মৌ এবাৰ মৌ মাখি। এই ইনাৰ কভাৰখনৰ ওপৰত জেগা নাইকিয়া হোৱাৰ ফলত এই টপ কভাৰত এয়া চাক বনাইছে। এয়া মই মৌ ভাঙিয়ে আছোঁ। এই চাওক, মোৰ এই ইনাৰ কভাৰখনত জেগা নোহোৱাৰ ফলত এই সৰু সৰু ফুটাকেইটাই গৈ পেলাই এই টপ কভাৰত মৌ মাখিখিনিয়ে বিচনী বনাইছিলে। যিহেতু মই সময়মতে মৌ মাখি চোৱা নাছিলোঁ, নোচোৱাৰ ফলত এই টপ কভাৰত গৈ মৌৱে চাক বনাই এয়া মৌজোল ভৰাই থৈছে। চাওক, এয়া বিশুদ্ধ মৌজোল। বহুতো বন্ধুৱে প্ৰশ্ন কৰে যে আপুনি যিখিনি মৌজোল দিয়ে সেইখিনি বিশুদ্ধ হয়নে নহয়। এতিয়া আপোনালোকে নিজে চাওক যে মই বিশুদ্ধ মৌজোল বিকিছোঁ। আৰু কেতিয়াবা মৌজোল গোটো মাৰে, মই অৰিজিনেল গুণাগুণে হয় গোট মৰা। গতিকে আপোনালোকে নিজে চাই লওক মই অৰিজিনেল বিকিছোঁ নে ডুপ্লিকেট বিকিছোঁ নে এবাৰ মোৰ মৌ মাখিবা, এবাৰ মৌ মাখিবা। ঘৰতে পোহা মৌ মাখি এবাৰ যে অৰিজিনেল নে নকলি বিচাৰ কৰাটো আপোনালোকৰ দায়িত্ব। ঘৰতে পোহা স্থানীয় প্ৰজাতি এপিছ ৰেনা ইণ্ডিকা মৌ মাখি। ধন্যবাদ।